কংগ্রেসৰ হেনু যেতিয়া সরকার আছিল তেতিয়া মাজুলীৰ দল সংগঠনে আৰু সচেতন ৰাইজে ইয়াত এখন দলং বিচৰা নাছিল কিন্তু আপোনালোকৰ পৰা জানিব পাৰিলোঁ সকলোকে খুদিলোঁ সকলোৱে কৈছিল যে তেতিয়াও আমি দলং বিচাৰিছিলোঁ গতিকে মাজুলীৰ ৰাইজৰ প্ৰতি গৌৰৱ গগৈ ডাঙৰীয়া চৰম অপমান গোটেইখিনি বিজেপি চৰকাৰৰ দিনত হৈছে গতিকে মই দৃঢ়ভাৱে বিশ্বাসী মাজুলীৰ ৰাইজে বিজেপিক ভোট দিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আশীৰ্বাদ কৰিব আৰু তপন গগৈ ডাঙৰীয়াক পদুম ফুলৰ ছবিত ভোট দি জয়যুক্ত কৰিব মই এইকেইদিন যোৰহাটৰ কেইবাটা সমষ্টিলৈকে গৈছোঁ যোৰহাট লোকসভাৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ স্বতঃস্ফূৰ্ত যোগদান দেখিছোঁ সঁহাৰি দেখিছোঁ আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সকলোৱে আশীৰ্বাদ কৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সকলোৱে মৰম কৰে গতিকে ডেফিনেটলি তপন গগৈ ডাঙৰীয়া দুই পৰা আঢ়ৈ লাখ ভোটত জয়লাভ কৰিব মাজুলী দল সংগঠন আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে দল সংগঠন আৰু একাংশ ব্যক্তি সচেতন ব্যক্তিয়ে দলঙৰ বিৰোধিতা কৰিছে মই অত্যন্ত দুখিত এইটো মই অত্যন্ত দুখিত গৌৰৱ গগৈ ডাঙৰীয়াই মাজুলীবাসীক চৰম অপমান কৰিছে তেখেতে সংবাদ মাধ্যমত আপোনালোকৰ আগত কৈছে যে কংগ্ৰেছৰ হেনু যেতিয়া চৰকাৰ আছিল তেতিয়া মাজুলীৰ দল সংগঠনে আৰু সচেতন ৰাইজে ইয়াত এখন দলং বিচৰা নাছিল কিন্তু আপোনালোকৰ পৰা জানিব পাৰিলোঁ সকলোকে সুধিলোঁ সকলোৱে কৈছিল যে তেতিয়াও আমি দলং বিচাৰিছিলোঁ গতিকে মাজুলীৰ ৰাইজৰ প্ৰতি গৌৰৱ গগৈ ডাঙৰীয়া চৰম অপমান এই সিদ্ধান্ত কেনেকৈ তেখেতে মাজুলী ৰাইজক অপমান কৰিছে মাজুলীৰ দল সংগঠনক অপমান কৰিছে সচেতন ৰাইজক অপমান কৰিছে তাৰ সিদ্ধান্ত কেনেকৈ লৈ মাজুলী ৰাইজক মই অনুৰোধ কৰিছোঁ কিমান ব্যৱধান হ'ব বুলি ভাবে মাজুলী মাজুলীততো ভাবোঁ 50,000 45ৰ পৰা 50,000 ভিতৰত মাজুলীত আমি ব্যৱধানত আমি জিকিম এতিয়া চাওক যিখন আপোনালোকৰ সকলোতকৈ গুৰুত্বপূৰ্ণ দাবী আছিল দলংখন সম্পূৰ্ণ হোৱাৰ পিছত লুইত খাবলৈ দলং হ'ল আৰু এখন দলং হ'ল ধুনাগুৰি চালেক ধুনাগুৰিত দলং হ'ল মাজুলীৰ প্ৰত্যেকটো ৰাস্তা ভাল হ'ল মাজুলীত ইউনিভাৰ্চিটি হ'ল মাজুলীখন জিলা হ'ল গোটেইখিনি বিজেপি চৰকাৰৰ দিনত হৈছে গতিকে মই দৃঢ়ভাৱে বিশ্বাসী মাজুলীৰ ৰাইজে বিজেপিক ভোট দিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আশীৰ্বাদ কৰিব আৰু তপন গগৈ ডাঙৰীয়াক পদুম ফুলৰ ছবিত ভোট দি জয়যুক্ত কৰিব কংগ্ৰেছৰ হেনু যেতিয়া চৰকাৰ আছিল তেতিয়া মাজুলীৰ দল সংগঠনে আৰু সচেতন ৰাইজে ইয়াত এখন দলং বিচৰা নাছিল কিন্তু আপোনালোকৰ পৰা জানিব পাৰিলোঁ সকলোকে সুধিলোঁ সকলোৱে কৈছিল যে তেতিয়াও আমি দলং বিচাৰিছিলোঁ গতিকে মাজুলীৰ ৰাইজৰ প্ৰতি গৌৰৱ গগৈ ডাঙৰীয়া চৰম অপমান গোটেইখিনি বিজেপি চৰকাৰৰ দিনত হৈছে গতিকে মই দৃঢ়ভাৱে বিশ্বাসী মাজুলীৰ ৰাইজে বিজেপিক ভোট দিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আশীৰ্বাদ কৰিব আৰু তপন গগৈ ডাঙৰীয়াক পদুম ফুলৰ ছবিত ভোট দি জয়যুক্ত কৰিব মই এইকেইদিন যোৰহাটৰ কেইবাটা সমষ্টিলৈকে গৈছোঁ যোৰহাট লোকসভাৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ স্বতঃস্ফূৰ্ত যোগদান দেখিছোঁ সঁহাৰি দেখিছোঁ আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সকলোৱে আশীৰ্বাদ কৰে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক সকলোৱে মৰম কৰে গতিকে ডেফিনেটলি তপন গগৈ ডাঙৰীয়া দুই পৰা আঢ়ৈ লাখ ভোটত জয়লাভ কৰিব মাজুলী দল সংগঠন আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে দল সংগঠন আৰু একাংশ ব্যক্তি সচেতন ব্যক্তিয়ে দলঙৰ বিৰোধিতা কৰিছে মই অত্যন্ত দুখিত এইটো মই অত্যন্ত দুখিত গৌৰৱ গগৈ ডাঙৰীয়াই মাজুলীবাসীক চৰম অপমান কৰিছে তেখেতে সংবাদ মাধ্যমত আপোনালোকৰ আগত কৈছে যে কংগ্ৰেছৰ হেনু যেতিয়া চৰকাৰ আছিল তেতিয়া মাজুলীৰ দল সংগঠনে আৰু সচেতন ৰাইজে ইয়াত এখন দলং বিচৰা নাছিল কিন্তু আপোনালোকৰ পৰা জানিব পাৰিলোঁ সকলোকে সুধিলোঁ সকলোৱে কৈছিল যে তেতিয়াও আমি দলং বিচাৰিছিলোঁ গতিকে মাজুলীৰ ৰাইজৰ প্ৰতি গৌৰৱ গগৈ ডাঙৰীয়া চৰম অপমান এই সিদ্ধান্ত কেনেকৈ তেখেতে মাজুলীৰ ৰাইজক অপমান কৰিছে মাজুলীৰ দল সংগঠনক অপমান কৰিছে সচেতন ৰাইজক অপমান কৰিছে তাৰ সিদ্ধান্ত কেনেকৈ লৈ মাজুলীৰ ৰাইজক মই অনুৰোধ কৰিছোঁ কিমান ব্যৱধান হ'ব বুলি ভাবে মাজুলী মাজুলীততো ভাবোঁ 50,000 45ৰ পৰা 50,000 ভিতৰত মাজুলীত আমি ব্যৱধানত আমি জিকিম এতিয়া চাওক যিখন আপোনালোকৰ সকলোতকৈ গুৰুত্বপূৰ্ণ দাবী আছিল দলংখন সম্পূৰ্ণ হোৱাৰ পিছত লুইত খাবলৈ দলং হ'ল আৰু এখন দলং হ'ল ধুনাগুৰি চালেক ধুনাগুৰিত দলং হ'ল মাজুলীৰ প্ৰত্যেকটো ৰাস্তা ভাল হ'ল মাজুলীত ইউনিভাৰ্চিটি হ'ল মাজুলীখন জিলা হ'ল গোটেইখিনি বিজেপি চৰকাৰৰ দিনত হৈছে গতিকে মই দৃঢ়ভাৱে বিশ্বাসী মাজুলীৰ ৰাইজে বিজেপিক ভোট দিব নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আশীৰ্বাদ কৰিব আৰু তপন গগৈ ডাঙৰীয়াক পদুম ফুলৰ ছবিত ভোট দি জয়যুক্ত কৰিব